মন কি বাত নহয়, মন কি বাত। মই এবাৰো শুনা নাই আৰু কেতিয়াও নুশুনো। ইয়াৰ বাবে মোকো এসপ্তাহ ঘৰৰ পৰা ওলাবলৈ দিয়া নহ'ব নেকি? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কি বাতক মন কি বাত আখ্যা দিলে তৃণমূলৰ সাংসদ মহুৱা মৈত্ৰই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কি বাত নুশুনাৰ বাবেই শাস্তি প্ৰদান কৰা হ'ল 36 শিক্ষাৰ্থীক। যোৱা 30 এপ্ৰিলত ৰেডিঅ'যোগে সম্প্ৰচাৰিত হোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 100 মন কি বাত নুশুনাৰ অপৰাধত চণ্ডীগড়ৰ এখন নাৰ্ছিং প্ৰতিষ্ঠানত তালিবানী শাস্তি প্ৰদান কৰা হ'ল 36 শিক্ষাৰ্থী। এক প্ৰকাৰ যেন বাধ্যতামূলক হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কি বাত শুনা। ব্যক্তিৰ স্বাধীনতা খৰ্ব কৰি মন কি বাত শুনাটো বাধ্যতামূলক কৰি তুলিছে একাংশ অনুষ্ঠান প্ৰতিষ্ঠানে, আৰু সেয়ে মন কি বাত নুশুনাৰ বাবে তালিবানী শাসনৰ আৰ্হিত প্ৰদান কৰা হৈছে শাস্তি। এসপ্তাহ ওলাব নোৱাৰিব ছাত্ৰাবাসৰ পৰা, 4 দেৱালৰ মাজত বন্দিত্বৰ জীৱন কটাব লাগিব 36 শিক্ষাৰ্থীয়ে। এয়া গণতন্ত্ৰ নে হিটলাৰী শাসন? চণ্ডীগড়ৰ নেশ্যনেল ইনষ্টিটিউট অফ নাৰ্ছিং এডুকেশ্যনৰ 28 প্ৰথম বৰ্ষৰ আৰু 8 তৃতীয় বৰ্ষৰ শিক্ষাৰ্থীক প্ৰদান কৰা হৈছে এই শাস্তি। শিক্ষানুষ্ঠানখনৰ সকলো শিক্ষাৰ্থী আৰু হোষ্টেল কোঅৰ্ডিনেটৰক বাৰ্তা প্ৰেৰণ কৰি প্ৰধানমন্ত্ৰীৰ মন কি বাত সম্প্ৰচাৰৰ অনুষ্ঠানত উপস্থিত থাকিবলৈ অৱগত কৰা হৈছিল। অনুষ্ঠানত উপস্থিত নথকা শিক্ষাৰ্থীক বাহিৰলৈ যোৱাত বাধা আৰোপ কৰা হ'ব বুলি অৱগত কৰা হৈছিল। সেইবাবেই শিক্ষানুষ্ঠানখনৰ শৃংখলাবদ্ধতা বজাই ৰখাৰ স্বাৰ্থত 36 শিক্ষাৰ্থীৰ ওপৰত আৰোপ কৰা হৈছে এই শাস্তি। শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষৰ শিক্ষাৰ্থীক এই শাস্তিৰ পাছতেই এক টুইট কৰিছে তৃণমূলৰ সাংসদ মহুৱা মৈত্ৰই। মহুৱা মৈত্ৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কি বাতক কটাক্ষ। ময়ো মন কি বাত শুনা নাই, এবাৰলৈ শুনা নাই আৰু আগলৈও নুশুনো, ফলত ময়ো শাস্তি লাভ কৰিম নেকি? এসপ্তাহৰ বাবে মোকো ঘৰৰ পৰা বাহিৰলৈ ওলোৱাত নিষেধাজ্ঞা আৰোপ কৰা হ'ব নেকি? ইয়াক লৈ মই গভীৰভাৱে চিন্তিত। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।